আমি এক্সুয়ালি আসলতে অসমীয়া সংস্কৃতির জগতখনত এটা ন দিগন্তর সূচনা করব বিচাৰিছো। তো আজি আমি এটা শুভারম্ভণি করলো আমার সংস্কৃতির জগতখনক এটা ন দিগন্তর লৈ যাবলৈ। মূল লগত আছে ইপিনে সোনাল শর্মা, আমার মিস ইন্ডিয়া হারিনা 2019, এপিনে আমার সোনা সুপার মডেল আছে সোনালিকা সহায়। সো আমি গোটেবিলাক এটা টিম হিসাবে ভারতবর্ষত আমি বিচাৰিছো যে আমার অসমীয়া সংস্কৃতিটো তাই প্রধানত আমার বড়ো ছোৱালী হিসাবত অভিনয় করেছিল, তাই দখনাখন লৈ অভিনয় করলে। সো আমি হালধীয়া চৰাই যেটো মানে গান, সেই গানটোত মেইন এটা উদ্দেশ্য লৈছিল যে এজনী পর্যটক ছোৱালী অসমত আহিলে আর অসমৰ আজি এই সুন্দর পরিবেশত এজনী সুন্দর পখিলা হয় ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি ফুৰিলে। মেইনলি আমি সেইটো দেখুৱালোঁ আৰু তাই সুন্দৰভাৱে অভিনয় কৰিলে আৰু আমি খুব আশাবাদী যে গানটো খুব উন্নত মানদণ্ডৰ হ'ব। আমি চিনেমাখনৰ নহয়, আমি এতিয়া নেক্সট আমি ছেপ্টেম্বৰৰ চিনেমাখনৰ কাম আৰম্ভ কৰিম আৰু চিনেমাখন অসম আৰু চাইনাৰ বৰ্তমান যিটো পৰিৱেশ সেইটোৰ ওপৰত বেছ কৰি অসম আৰু চাইনাৰ যুদ্ধৰ এটা যুদ্ধৰ পৰিৱেশক লৈ আমি এখন মুভি এখন আমি পৰিকল্পনা কৰিছোঁ আৰু অসমৰ বলুচুপি জগতত এটা নতুনত্ব আনিব চেষ্টা কৰিম। আমি কমপ্লিট নতুনত্ব এটা আনিম কাৰণ আমাৰ মুভিখনত এটা খুব সুন্দৰ মানে এটা নতুন ইণ্ডিয়া চাইনা যি পৰিৱেশ সেই পৰিৱেশৰ মাজত মানে আপোনাৰ চাইনা আৰু ইণ্ডিয়াৰ মাজত গৈ এটা ইণ্ডিয়ান এটা হেৰিয়ে গৈ চাইনাৰ পৰা এই একদম পলিটিকেল পৰিৱেশ এটা মানে নতুন এটা ভাল এটা দৃশ্যমান পৰিৱেশ এটা চিত্ৰনাট্য পৰিচালনাকাৰ আমাৰ এই কবি প্ৰণৱ কুমাৰ বৰ্মন মোৰ লগত আছে। প্ৰণৱে লিখিব গোটেই কাহিনী চিত্ৰনাট্য। আমি দুটাই যৌথ প্ৰচেষ্টাত আজি 10-15 বছৰৰ পৰা এটা দীঘলীয়া পৰিকল্পনা কৰি আজি এইটো পৰিৱেশত উপনীত হৈছোঁ আৰু প্ৰণৱ আৰু মই সদায় আলোচনা কৰোঁ বা আজি যেনেকুৱা পৰিৱেশ হালধীয়া চৰাই কওক যি কওক বগা মাটিৰ পৰিৱেশ এটা পৰমৰ মোৰ দীঘলীয়া যাত্ৰা এটা আছে। এই যাত্ৰাত প্ৰণৱক সহযাত্ৰী হিচাপে মোক এটা দীঘলীয়া অৰিহণা কৰিছে আৰু আমি দুটাই এতিয়া ৰিচেণ্ট বহি পিনে আমি এতিয়া এটা খুব এটা উন্নত মানদণ্ডৰ মুভি এখন আমি ৰাইজৰ মাজত বড়ো সংস্কৃতি মানে কেনেকুৱা টাইপৰ আপোনাৰ চাওক আমি যিহেতু আমি ভূমিপুত্ৰ বুলি এটা শব্দ আছে তো আমি ইয়াৰে সংস্কৃতিটো বড়ো বা আমাৰ মিচিং বা গোটেইখিনি সেইখিনিত লৈ আজি সোণালক সোণাল মিছ ইণ্ডিয়া তো বাহিৰৰ ছোৱালীজনী যেতিয়া দাফনাখন পিন্ধি উৰে আমাৰ মনটো ভাল লাগি যায় যে বড়ো ছোৱালী তাই বড়ো হিচাপত অভিনয় কৰিছে তাই বড়ো কালচাৰটো এতিয়া কয় দিল্লীত ক'ব মানুহক ক'ব যে মই বড়ো এই দাফনখন পিন্ধিছোঁ বড়ো ছোৱালীৰ লগত নাচিছোঁ তো তেনেকুৱা এটা মানসিকতা লৈ আমি কামটো কৰিছোঁ। গতিকে আমি বহুত আশাবাদী আজি অতিথি বহুত আহিছে আমাৰ এডমিনিষ্ট্ৰেশ্যনৰ মানুহ আহিছে কালচাৰেল লাইনৰ মানুহ আছে ইপিনে আমাৰ আছে কিংকিনি আছে সিদ্ধাৰ্থ আছে বহুত আছে মনীষা হাজৰিকা বাইদেউ আছে কি ক'লে গানটো ইউটিউবত উপলব্ধ হ'ব অল চেনেলত পাব আপুনি গোটেইবোৰ চেনেলতে পাব ড্ৰিমৱেভ ষ্টুডিঅ' আমি ড্ৰিমৱেভ ষ্টুডিঅ'টো যোৱা 13 নৱেম্বৰত আমি কৰিছিলোঁ অতি কম সময়ৰ ভিতৰত ড্ৰিমৱেভ ষ্টুডিঅ' এটা বহুত দীঘলীয়া জাৰ্ণা কৰিলে মানে জাৰ্ণা মানে আপোনাৰ আন্তঃৰাষ্ট্ৰীয় বঁটা এটা পাবলৈ সক্ষম হ'ল। আমি ডুবাইত আন্তঃৰাষ্ট্ৰীয় বঁটা পাই আহিলোঁ জি নিউজৰ পৰা আমি আন্তঃৰাষ্ট্ৰীয় পালোঁ আৰু এতিয়া আমি আজি গানটো ৰিলিজ কৰিলোঁ আৰু আমি অতি কম সময়ৰ ভিতৰত অসমবাসী অসমক অসমবাসী ৰাইজক এখন অতি উন্নত মানদণ্ডৰ মুভি আমি দিবলৈ চেষ্টা কৰিম। ঠিকে এতিয়া শেষ হৈছে আৰু মই আকৌ কেনেডা যাম 28 তাৰিখে 10 দিনৰ কাৰণে চ' ড্ৰিমৱেভ তেওঁলোকৰ প্ৰথম প্ৰডাকশ্যনটো হালধীয়া পখিলা মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিলে মই আহিলোঁ অকণমান সময়ৰ কাৰণে কিন্তু আহি ভাল লাগিছে তেওঁলোকে ফেশ্বন শ্ব' কৰিছে কিবা কৰিছে ভাল ভাল মানুহ চব আহিছে পবিত্ৰ ভাগো লগ পালোঁ চ' মোৰ ফালৰ পৰা বহুত বহুত মৰম থাকিল তেওঁলোকে আগবাঢ়ি যাওক ভাল ভাল কাম কৰক আজি মোৰ নগাঁৱত আছে মোৰ সেইবোৰ চিন্তা কৰিবলৈ সময় পোৱা নাই ঘূৰি ফুৰিছোঁ হা আৰু ন অলপ ড্ৰাই ড্ৰাফ হৈ গৈছোঁ উপায় নাই আৰু
বতৰ হলনি হৈছে সৰ্দি লাগিছে সো সকলোলে মৰম থাকি মোৰ 25 লাষ্ট কাইলে তাৰ পিছত কানাডা যাম ঘূৰি আহিম আহি আকৌ শিকাৰ শিকাৰ বেকগ্ৰাউণ্ড মিউজিকৰ কাম আছে তাত সোমাই দিব ষ্টুডিঅ'তে সোমাই দিব থেংক ইউ আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড পুৰবিদাৰীৰ সন্মুখত গুৱাহাটী আমাৰ যোগাযোগ নম্বৰ 9435013969